সুখৰ বিলয় মানে সাংঘাতিক দুখৰ বিলয় এয়া চাওক নমস্কাৰ বন্ধু বান্ধৱীসকল মই বি টুৱে প্ৰথমে আপোনালোকক নমস্কাৰ জনাইছোঁ আৰু মোৰ চেনেল বি টু নাইন এইট ছিক্সলৈ আপোনালোকক স্বাগতম জনাম মই এটা নতুন ভিডিঅ' লৈ আহিছোঁ আৰু যিসকলে মোৰ ফেচবুক পেজত চাই আছে সেইসকলকো বহুত বহুত ধন্যবাদ বহুত বহুত নমস্কাৰ যাচিছোঁ আৰু এতিয়া আহক মোৰ নতুন ভিডিঅ'টোৰ মাজলৈ মই ভিডিঅ'টোৰ মাজলৈ আপোনালোকক লৈ যাওঁ আপোনালোকে ভিডিঅ'টো চাব যদি চাই ভাল পায় মোৰ পেজটো লাইক কৰি দিব আৰু ফ'ল' কৰি দিব আৰু যিসকলে মোৰ ইউটিউবত চাই থাকিব সেই ইউটিউবত চাই থকা যিসকল মোৰ নতুন ভিউৱাৰ্ছ সেইসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বুলি মই আশা ৰাখিলোঁ আৰু এতিয়া আহক মই নতুন ভিডিঅ'টোৰ মাজলৈ আপোনালোকক মই লৈ যাওঁ বাইকৰ তেলৰ টেংকিটো ফুটি থাকিলে এটা ফুটা দুটা ফুটা এইফালে ছাইডত ফুটা ওলালে আজি এবছৰ হৈ গ'ল ছাইডত ফুটা ওলাইছিলে ৱেলডিং মাৰিলোঁ ৱেলডিং ধুনীয়াকৈ মাৰি দিলে এহেজাৰ টকা ল'লে আৰু এই তেলৰ টেংকিটোতে কিমান পইচা দি থাকিম যোৱাবাৰ ফুটাটো ওলালে ইয়াত মই ধুনীয়াকৈ তেলৰ টেংকী খুলি তেল চেল উলিয়াই ধুনীয়াকৈ চাফ চিকুণ কৰি ইয়াত ধুনীয়াকৈ চুইচ টুইচ মাৰি এয়া মই এনচিল লগাই থৈছোঁ ধুনীয়াকৈ মিলাই আকৌ এইবাৰ ইয়াত ওলাই গ'ল এয়া মই ধুনীয়াকৈ এনচিন মাৰি থোৱা আছে এয়া মাৰি এয়া ৰ'দত দি থোৱা আছে বাইক ঘৰত পেলাই থোৱা আছে আৰু এয়া নিজে ঘৰতে মই এয়া কৰিলোঁ মেকানিকৰ ওচৰলৈ নিবলৈও বৰ অসুবিধা হয় চচৰা চোচৰাই নিবলৈ অসুবিধা হয় এয়া বাইক মোৰ ৰুমৰ ভিতৰতে পেলাই থোৱা আছে এয়া খুলি কেনেকৈ পেলাই থৈ দিয়া আছে এয়া মই নিজেই খুলিলোঁ নিজে খুলিলোঁ মানে মই মেকানিক নহয় বা নিজৰ ইমান আইডিয়া নাই আইডিয়া নাই যদিও এয়া এই নট চট খুলি ধুনীয়াকৈ মই টেংকিটো খুলিলোঁ এয়া খুলি বাইকখন এনেকৈ পেলাই থৈ দিয়া আছে যলে তলে যাওঁ বুলি ক'লে এখনি বাইক আৰুতো গাড়ী ঘোৰা বুলিবলৈ নাই এয়া পেলাই থৈ দিয়া আছে আৰু মানে যোৱাবাৰ মই বনাওঁতে ৱেল্ডিং কৰোঁতেনে মোৰ এশ আঠশ নে এহেজাৰমান কিবা এটা লৈছিলে মই পাহৰিলোঁ এনেকৈ লৈ পেলাই মই বনালোগৈ বনালোঁ যদিও ধুনীয়া হৈছে ধুনীয়া হ'লেও মানে ইমানবোৰ পইচা খৰচ কৰি থাকিবলৈ অকণমান অসুবিধাও হয় এয়া মই এতিয়া যোৱাবাৰ মই এম চিল লগাই ধুনীয়াকৈ ৰহি আছে আজি চাৰিমাহমান হৈ গ'ল একো দিগদাৰ হোৱা নাই এইবাৰো তেনেকৈয়ে মাত্ৰ দহ টকা খৰচ কৰি এম চিলটো আনি নিজে ঘৰতে লগাই থৈ দিয়া আছে আৰু এম চিলেও ধুনীয়াকৈ ৰখি থাকে খালী তেলবোৰ উলিয়াই ধুনীয়াকৈ চাফ চিকুণ কৰি পেলাই লগাব লাগে প্ৰথমে মানে গাড়ী টেংকীটো খুলি লৈ তেল যিমানবোৰ তেল থাকে সেইবোৰ চববোৰ উলিয়াই লৈ মানে চাফ চিকুণ কৰি চিজ পেপাৰ মাৰি এনেকৈ ধুনীয়াকৈ এই ৰংটো যিটো কালাৰ মই দেখুৱাই দিছোঁ ইয়াৰ যিবোৰ একদম ধুনীয়াকৈ এইটো একদম চাফ চিকুণ কৰি এই চাফ চিকুণ কৰি লৈ এনেকৈ এনচিলটো ধুনীয়াকৈ মিলাই মাৰি দিব লাগে ধুনীয়াকৈ ৰখি আছে এয়া চব ধুনীয়া কটকটীয়া টান হৈ আছে কিমান দিন যায় গম নাপাওঁ কিন্তু যোৱাবাৰ এইটো মই মাৰোঁতে নাই আজি চাৰি পাঁচ মাহ হৈ গ'ল একো হোৱা নাই এতিয়াও কটকটীয়া টান হৈ আছে সেইটো কটকটীয়া টান হৈ আছে আৰু মই ইউটিউবতো চালোঁ ধুনীয়াকৈ এম চিল লগাই বহুত দিন ৰখি থাকে বুলি কৈছে সেয়াই মই এম চিল লগাই এইবাৰ ভাল কৰি ল'লোঁ মানে কিমান দিন যায় গম নাপাওঁ কিন্তু যোৱাবাৰ মোৰ তিনি চাৰিমাহমানৰ ওপৰত হ'ল আজিলৈকে একো হোৱা নাই সেয়ে মই এইবাৰো তেনেকৈ যদিও আপোনালোকৰ কেতিয়াবা এনেকৈ তেলৰ টেংকি থুতে আপোনালোকেও লগাব পাৰিব মই লগাই থোৱা আছে আৰু ধুনীয়াকৈ চাফ চিকুণ কৰি লগাব লাগে তেতিয়া বহুত দিন যায় আৰু মোৰ চাৰি পাঁচ মাহ হৈ গ'ল একো দিগদাৰ হোৱা নাই ৰেঞ্চ মাত্ৰ দহ নম্বৰ আৰু বাৰ নম্বৰ ৰেঞ্চ লাগে আৰু এটা স্ক্ৰুড্ৰাইভাৰ হ'লে নিজে ঘৰতে খুলিব পাৰিব একো দিয়া অসুবিধা নাই আৰু যদি ওচৰত মেকানিক থাকে মেকানিকৰ ওচৰলৈও নিব পাৰে সেয়াই আছিলে মোৰ ভিডিঅ'টো আৰু যদি ভিডিঅ'টো চাই ভাল পায় লাইক কমেণ্ট আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু যিসকলে মোৰ ফেচবুক পেজত চাই আছে মোৰ পেজটো ফ'ল' কৰি দিব আৰু পুনৰ এটা নতুন ভিডিঅ' লৈ আহিম আজিলৈ বাই বাই ধন্যবাদ